Hello everyone, welcome to my YouTube channel AM World Mursina. মই মুৰ্ছিনাই মোৰ YouTube channel AM World Mursina লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো। আশা কৰো সকলো ভালে আছে। আজি মই আকৌ এটা নতুন ভিডিও লৈ আনিছো। তেন্তে আহক দেৰি নকৰি আজি ভিডিওটো কি আছে চাও। আজি মই চুলিৰ বিভিন্ন সমস্যাৰ পৰা ৰক্ষা পাবলৈ জবা ফুল আৰু ইয়াৰ পাতৰ পৰা তৈয়াৰী এটা হেয়াৰ পেক ভিডিওটোত আগবঢ়াইছো। যদি ভিডিওটো সম্পূৰ্ণকৈ চাই থাকে তেন্তে গম পাব এই হেয়াৰ পেকটো চুলিত কেনেকৈ ব্যৱহাৰ কৰিব পাৰি। সেইবাবে ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক। মই এই হেয়াৰ পেকটো তৈয়াৰ কৰিবৰ বাবে জবা ফুল 8 পাহ আৰু পাতটো 8 খিলাই লৈ লৈছো। প্ৰথমতে মই ফুল কেইপাহ আৰু পাতখিনি ধুনীয়াকৈ ধুই লৈছো। এতিয়া মই ফুলৰ মাজৰ যিডাল থাকে সেইডাল আৰু পাছৰ যিটো অংশ সেইটো এৰুৱাই ল'ম। গোটেই ফুলখিনিৰে তেনেকৈ এৰুৱাই ল'ম। অৰ্থাৎ আমি এই হেয়াৰ পেকটোত ফুলপাহৰ অকল পাহিখিনিহে ব্যৱহাৰ কৰিম। এতিয়া মই গোটেই ফুল কেইপাহৰে তেনেকৈ পাছৰ যিটো অংশৰ মাজৰ অংশটো এৰুৱাই পেলালোঁ। এতিয়া মই ফুলৰ পাহিবোৰ আৰু পাতবোৰেৰে এটা ধুনীয়া পেষ্ট বনাই ল'ম। পেষ্টটো মিহি হ'ব লাগে, নহ'লে লগাওঁতে ভালকৈ নালাগে আৰু যেতিয়া ধোৱাৰ সময় হয় ধোৱাৰ টাইমত আমি বহুত অশান্তি পাওঁ। এতিয়া মই জবা ফুলৰ পাত আৰু পাহিৰে এটা ধুনীয়া পেষ্ট বনাই ল'লোঁ। এতিয়া এই পেকটো মই মোৰ চুলিত ধুনীয়াকৈ লগাই ল'ম। মই এতিয়া গোটেই চুলিখিনিতে হেয়াৰ পেকটো লগাই লৈছোঁ। মই 3 ঘণ্টা পেকটো চুলিত লগাই থলোঁ। এতিয়া পেকটো মোৰ চুলিত শুকাই গৈছে। এতিয়া মই প্লেইন ৱাটাৰে চুলিখিনি ধুই আহিলোঁ। যিদিনাখন এই পেকটো চুলিত লগাব সেইদিনাখন কোনো ধৰণৰ চেম্পু আৰু কণ্ডিচনাৰ চুলিত নলগাব। মই কাইলৈহে চুলিত চেম্পু আৰু কণ্ডিচনাৰ লগাম। আৰু আপোনালোকে এই পেকটো 4 বা 5 ঘণ্টা ৰাখিব পাৰে। মই মোৰ চুলিত এই পেকটো 3 ঘণ্টা ৰাখিছিলোঁ। এই পেকটো মাহেকত 2বাৰ বা 3বাৰ চুলিত ব্যৱহাৰ কৰিলে নিশ্চয় সুফল পাব। আমি আচলতে চুলিৰ সৰা যিকোনো সমস্যাৰ বাবে জবা ফুল আৰু জবা ফুলৰ পাত ব্যৱহাৰ কৰিব পাৰোঁ। যিকোনো পেক হওক, চুলিত হওক বা স্কিনতে হওক, এবাৰ ব্যৱহাৰ কৰিয়ে আমি ইয়াৰ বেনিফিট পাব নোৱাৰোঁ। একেৰাহে আচলতে ব্যৱহাৰ কৰি থাকিলেহে আমি ইয়াৰ সুফল পাব পাৰোঁ। তেন্তে এই পেকটো ব্যৱহাৰ কৰি আপোনালোকে কেনেকুৱা পাইছে? আমি আচলতে এই ৰেমেডিসমূহ ব্যৱহাৰ কৰাৰ উপৰিও নিজৰ খাদ্য তালিকাখনৰ ওপৰতো গুৰুত্ব দিব লাগে। চুলি কেনেকৈ সৰা কমাব পাৰি ইয়াৰ বাবে এটা মই ভিডিঅ' ইতিমধ্যে আগবঢ়াই থৈছোঁ। আপোনালোকে আই বাটনত চেক কৰিলে এই ভিডিঅ'টো পাই যাব। এই ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি নটিফিকেশ্যন অল কৰি দিব। তেতিয়া নতুন যদি মোৰ ভিডিঅ' আহে তেতিয়া আপডেট পাই থাকিব। মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ থাকিল।